फ्रेंड्स मैं आज आपनालोকক देखुৱাম व्हाइट चिकेन कोरमा जिटुर कारणे মোক प्रयोजन हब এই चिकेन काजू एलमंड लौंग इलाची दालचेनी तेजपात पियाज बटा और ये बस्तुखिनि एलमंड काजू এইখিনি मैं पेस्ट কৰি লৈছোঁ और घी दई गरम मसला और रिफाइन तेल এতিয়া মই আপোনালোকক কেনেকৈ বনাম দেখুৱাম। কেৰাহী এখন দি তাত মই ৰিফাইন তেলখিনি দিছোঁ 2-3 চামুচ মানেই দি এতিয়া এই ৰিফাইন তেলতে মই ঘিউ 1 চামুচ দি দিছোঁ। এতিয়া ইয়াতে দিম মই ইলাচি দালচেনি আৰু তেজপাত এটা ডাঙৰ সাইজৰ পিয়াজ মই পিছি লৈছোঁ এই পিছা পিয়াজটো দি দিম। এই পিয়াজৰ কেঁচা গোন্ধটো যাবৰ বাবে কিছু সময় এনেদৰে ভাজি ল'ব লাগিব। এই পিয়াজ অলপ সময় ভজাৰ পিছত পিয়াজৰ যেতিয়া গোন্ধটো গ'ল তেতিয়া মই ইয়াত আপোনাৰ 1 চামুচ আদা নহৰু পেষ্ট দি দিলোঁ। এতিয়া ইয়াত মই কাজু এলমন্ড এইবোৰ পিছি ৰাখিছিলোঁ সেই পেষ্টখিনি দি দিম আৰু ইয়াত মই বৰ বেছিও দিয়া নাই 8টা কাজু 8টা এলমন্ডেই দিছোঁ কিন্তু অকণমান সৰহ হোৱাৰ কাৰণে পেষ্টখিনি বেছি যেন লগা হৈছে। কাজু এলমণ্ডৰ ৰাতিটো আপোনালোকে তিয়াই ৰাখিব আৰু ৰাতিপুৱা তাক একদম পিছি মানে ফাইন পেষ্টটো তৈয়াৰ কৰি ল'ব আৰু এতিয়া এইখিনি মই 5 মিনিটমান এনেদৰে ভুনিম যাতে ইয়াৰ গোটেই মছলাখিনিৰ কেঁচা গোন্ধটো গৈ তৈয়াৰ হয় তাৰ বাবে মই ইয়াক অলপ দেৰি 5 মিনিট সময় ভুনিম। গেছটো বন্ধ কৰি ইয়াত 2 চামুচ দৈ দিম। এই দৈটো দিয়াৰ সময়ত আপোনালোকে গেছৰ ফ্লেমটো অফ কৰি ল'ব। সোৱাদ অনুসৰি নিমখ জালুক গুড়ি দিব। এতিয়া এইখিনি দিয়াৰ পিছত মই অলপ সময় ভাজিম যেতিয়ালৈকে এই তেলটো মছলাৰ পৰা ফুটি ওলাই নাযায়। আৰু ইয়াত এনেধৰণে তেল ফুটি গৈছে আৰু যেতিয়া এইটো তেল ফুটি যাব তেতিয়ালৈ আপোনালোকে জানিব যে মছলাটো আপোনালোকৰ ভুনা সম্পূৰ্ণ হৈ গৈছে। আৰু এতিয়া ইয়াত আপোনালোকে চিকেনখিনি দি দিব। और चिकेनखिनि दी खूब ভাল ধৰণে লৰাই তাক মছলাৰ লগত মিলাই সিজিবলৈ দিব। 10 মিনিটমান সিজিলেই মোটামুটি ব্ৰইলাৰ চিকেন যেতিয়া বহুত সময় নালাগে মজা আপোনালোকে ঢাকনা মাৰি দিব যাতে চিকেনৰ নিজৰ পানীখিনি ওলাই যায়। এতিয়া তেল ফুটি যোৱাৰ পিছত চিকেনত মই অলপমান পানী দি দিছোঁ। পানী দি এতিয়া আৰু 5 মিনিটমান সিজিবলৈ ৰাখি দিম। মই
অকণমান গৰম মছলা হ'বৰ সময়ত দিম। তাক মই শেষত অলপমান কচুৰি মেথি এনেকৈ ক্ৰাছ কৰি লৈ হাতৰ ভিতৰত লৈ মাৰি পেলাই তাত দি দিছোঁ। এতিয়া চাওক চিকেনখিনিত তেল ফুটি উঠিছে আৰু শেষত মই ইয়াত অকণমান ঘি দিম। ঘি দি ঢাকনা মাৰি তাক অফ কৰি দিম গেছটো। এয়াই হৈছে আপোনালোকৰ হোৱাইট চিকেন কোৰ্মা, যিটো মই সম্পূৰ্ণ কৰি আপোনালোকক দেখুৱালোঁ। আপোনালোকে এইটো বনাই খাই চাব, খাই নিশ্চয় ভাল পাব আৰু ঘৰত কোনোবা আলহী আহিলেও বনাই দি চাব পাৰে। আৰু মোৰ এই ভিডিঅ'টো আজি কেনেকুৱা পালে কমেণ্ট কৰি জনাব। ফেচবুক পেজটো মোৰ ফ'ল' কৰিব, ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। ইউটিউব চেনেলটো তস্ফিয়া কিটচেন আপোনালোকে ফ'ল' কৰিব, লাইক কৰিব বুলি মই আশা কৰিলোঁ। আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ কমেণ্ট কৰি শ্বেয়াৰ কৰি দিব, যাতে অন্য মানুহেও মোৰ ভিডিঅ'টো দেখা পায়। আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কেনে পাইছে, বৰ বিশেষ ভাল পোৱা নাই চাগে, কমেণ্ট কম পাইছোঁ মই। গতিকে মই আশা কৰিছোঁ আপোনালোকে কেনেকুৱা পাইছে মোক জনাব। ধন্যবাদ।